এই মুহূর্তে এটা খুবই জরুরি খবর লই আছে কোন 31 মার্চৰ পূৰ্বে আপোনাৰ পান কাৰ্ডৰ হৈতে আধাৰ কাৰ্ড লিংক কৰিব লাগিব অন্যথা সমস্যাত পৰিব আপুনি জৰিমনা ভৰিবলগীয়া হ'ব আপুনি এই মুহূর্তে খবৰ জনাইছো কেনেকৈ পান কাৰ্ডৰ হৈতে আধাৰ কাৰ্ড লিংক কৰিব সেই সম্পৰ্কে জনাম টাইম ইটৰ দৰ্শকসকল কোন বৰ্ষটোৰ প্ৰথমতেই বিশেষ নিৰ্দেশনা দিয়া হৈছে 31 মার্চৰ পূৰ্বে পান কাৰ্ড আধাৰ কাৰ্ডৰ হৈতে আপুনি লিংক কৰিব লাগিব নতুন বছৰৰ প্ৰথমটো মাহতে পান কাৰ্ডৰ হৈতে আধাৰ কাৰ্ড লিংক কৰিবলৈ বিশেষ নিৰ্দেশনা দিয়া হৈছে লিংক নকৰিলে অবৈধ হ'ব আপোনাৰ পান কাৰ্ড অৰ্থাৎ আপোনাৰ পান কাৰ্ড অচল হৈ পৰিব যদিহে আধাৰ কাৰ্ডৰ হৈতে লিংক নকৰে যদি আপোনাৰ পান কাৰ্ড আছে 31 মাৰ্চ 2022ৰ পূৰ্বে কৰক লিংক অন্যথা 1000 টকাৰ জৰিমনাৰ লগতে লোকসানৰ সন্মুখীন হ'ব আপুনি এই মুহূৰ্তত খুবই জৰুৰী খবৰ জনাই আছো আধাৰ কাৰ্ডৰ হৈতে পান কাৰ্ড লিংক নকৰিলে আপুনি লোকসানৰ সন্মুখীন হ'ব 2021 চনৰ বাজেট অধিবেশনতে আয়কৰ বিভাগৰ ধাৰা 234H অধীনত 1000 টকা জৰিমনা বিহা হৈছে লগতে ভুৱা পান কাৰ্ড ব্যৱহাৰ কৰিলে 10000 টকা পৰ্যন্ত আপোনাৰ জৰিমনা হ'ব যদি আপুনি নিজৰ অসল পান কাৰ্ডখন ব্যৱহাৰ কৰে আধাৰ কাৰ্ডৰ হৈতে লিংক নকৰি যদি পান কাৰ্ডখন ব্যৱহাৰ কৰে 10000 টকালৈকে আপোনাৰ হ'ব জৰিমনা আপুনি দুটা পদ্ধতিৰে লিংক কৰিব পাৰিব পান কাৰ্ডৰ হৈতে আধাৰ কাৰ্ড এছএমএছৰ জৰিয়তে লিংক কৰিব পাৰিব পান আৰু আধাৰ আপোনাৰ মোবাইলত টাইপ কৰিব লাগিব UIDPN অতি সহজতে এছএমএছৰ জৰিয়তে পান কাৰ্ডৰ হৈতে আপুনি আধাৰ কাৰ্ড লিংক কৰিব পাৰিব গৰিকে কেনেকৈ লিংক কৰিব সেই সম্পৰ্কে জনাই আছো আপুনি এছএমএছৰ জৰিয়তে UIDPN 12টা অংকৰ আধাৰ নম্বৰ 10টা অংকৰ পান নম্বৰ টাইপ কৰি বিশেষ নম্বৰলৈ প্ৰেৰণ কৰিব লাগিব ইতিমধ্যে দুটা কৈ নম্বৰ দিয়া হৈছে 56161 নম্বৰটো কৰিব পাৰিব এছএমএছ আৰু ৱেবছাইটৰ জৰিয়তে লিংক কৰিব পাৰিব পান আধাৰ ইনকাম টেক্সৰ ৱেবছাইটত গৈ পান আৰু আধাৰ নম্বৰ এণ্টাৰ কৰিব লাগিব আপুনি আবেদন পত্ৰ পূৰণ কৰি জমা দিয়াৰ পাছতে লিংক হৈ পৰিব পান আৰু আধাৰ গতিকে এই মুহূৰ্তত খুবেই জৰুৰী খবৰ যিটো পান কাৰ্ড এক গুৰুত্বপূৰ্ণ নথি 31 মাৰ্চৰ পূৰ্বে পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰিলে আপুনি সংকটত পৰিব আপোনাৰ পান কাৰ্ড অবৈধ হৈ পৰিব অৰ্থাৎ অচল হৈ পৰিব আৰু অচল পান কাৰ্ড আপুনি ব্যৱহাৰ কৰিলে 10000 টকালৈকে আপোনাৰ জৰিমনা হ'ব গতিকে শেষ তাৰিখ নিৰ্ধাৰণ কৰা হৈছে 31 মাৰ্চৰ পূৰ্বে যদি আপুনি লিংক নকৰে জৰিমনা হ'ব আপোনাৰ গতিকে কেনেকৈ লিংক কৰিব পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সবিশেষ দেখুৱাবলৈ মোৰ সৈতে আছে সতীৰ্থ সাংবাদিক নেত্ৰজিৎ বৰা মই আপুনি আপোনাৰ নেত্ৰৰ সৈতে সংযোগ স্থাপন কৰিছোঁ নেত্ৰ এই মুহূৰ্তত খুবেই গুৰুত্বপূৰ্ণ খবৰ যিটো পান কাৰ্ডে গুৰুত্বপূৰ্ণ নথি আধাৰ কাৰ্ডৰ সৈতে যদি পান কাৰ্ড লিংক নকৰে পান কাৰ্ডখন অচল হৈ পৰিব আৰু শেষ তাৰিখ দিয়া হৈছে 31 মাৰ্চ 2022 নেত্ৰ আৰু ইছাৰ মোৰ পান কাৰ্ড একেবাৰে খুবেই গুৰুত্বপূৰ্ণ নথি আৰু এই পান কাৰ্ড আপুনি আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিবই লাগিব আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে যদি লিংক কৰিবলৈ হয় অতি সহজতে আপুনি লিংক কৰিব পাৰে আপোনাৰ হাতত এটা যিহেতু এণ্ড্ৰইড ফোন সকলোৱে ব্যৱহাৰ কৰে আপুনি এণ্ড্ৰইড ফোনটোত গৈ গুগলত আপুনি চাৰ্চ কৰিব লাগিব ৱেবছাইট আৰু তাৰপিছত আপুনি খুব সহজতে আপুনি এই পান কাৰ্ড আধাৰ কাৰ্ড আপুনি লিংক কৰিব পাৰে আমি এই মুহূৰ্তত টাইমতো দৰ্শকসকলক আমি দেখুৱাম যে আপুনি কেনেকৈ অতি সহজতে আধাৰ কাৰ্ডৰ সৈতে আপুনি পান কাৰ্ড লিংক কৰিব আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে নিজৰ হাতত থকা মোবাইলটো আপুনি উলিয়াই লওক আৰু এই মুহূৰ্তত আপুনি গুগলত গৈ আপুনি চাৰ্চ কৰক ইনকাম টেক্স বুলি আপুনি লিখিব তাৰপিছত আপুনি এণ্টাৰ কৰিব চাৰ্চ কৰিব এটা পেজ আপোনাৰ খোল খাব যেতিয়া পেজটো খোল খাব ইয়াত এটা ৱেবছাইট আপুনি দেখাব www.incometax.gov.in ৱেবছাইটটো দেখা পাইছে এই ৱেবছাইটটো আপুনি চাৰ্চ কৰিলে হ'ব অথবা আপুনি ইনকাম টেক্স বুলি চাৰ্চ কৰিলে হ'ব ইয়াৰ পিছত আপুনি এই ৱেবছাইটটোত আপুনি ক্লিক কৰিব যেতিয়া আপুনি ক্লিক কৰিব এটা নতুন পেজ খোল খাব এইটো এটা হোম পেজ এইটো আমি হোম পেজ দেখাবলৈ চেষ্টা কৰিছোঁ এইটো হোম পেজ আমি ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ 31 মাৰ্চ শেষ সময়সীমা যিটো বান্ধি দিয়া হৈছে গতিকে আপুনি হোম পেজটো যেতিয়া খোল খাব তাৰপিছত আপুনি বাওঁ চাইডে যেতিয়া আপুনি যাব তাত দেখিব ই ভেৰিফাই ৰিটাৰ্ণ থাকিব লিংক আধাৰ ষ্টেটাছ অৰ্থাৎ আপুনি খুব সহজতে ইয়াতে আপুনি আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড আপুনি লিংক কৰিব পাৰিব আপুনি এইফালে যেতিয়া বাওঁফালে আপুনি যেতিয়া চাব তেতিয়া দেখিবলৈ পাব লিংক আধাৰ বুলি এটা অপশ্যন দেখিবলৈ পাব ইয়াৰ পিছত আপুনি লিংক আধাৰ ইয়াত ক্লিক কৰিব অতি সহজ আপুনি হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে ঘৰতে বহি অতি সহজতে আপুনি লিংক কৰিব পাৰে তাৰ কাৰণে কোনো ধৰণৰ চিন্তাৰ কোনো কাৰণ নাই ইয়াৰ পিছত এটা পেজ আপোনাৰ খোল খাব এই পেজটো যেতিয়া খোল খাব দেখিবলৈ পাইছে এটা পেজ খোল খাইছে এই পেজটো যেতিয়া খোল খাব আধাৰ লিংক আধাৰ বুলি ইয়াত আপোনালোকে দেখিবলৈ পাব লিংক আধাৰ বুলি আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ পিছত আপোনালোকে এণ্টাৰ দ্য ফলোয়িং ডিটেইলছ বুলি ইয়াত উল্লেখ কৰিছে ইয়াত আপোনালোকে পান নম্বৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম মুহূৰ্তত লিংক আধাৰ অপশ্যনটো যেতিয়া আপুনি দেখিবলৈ পাব তাৰপিছত আপোনাৰ ইয়াত পান নম্বৰটো আপুনি দিব লাগিব পান নম্বৰ যেতিয়া আপুনি ইয়াত এণ্টাৰ কৰিব তাৰপিছত আপোনালৈ আধাৰ নম্বৰ আপুনি এণ্টাৰ কৰিব লাগিব নেম এজ পাৰ আধাৰ অৰ্থাৎ আপোনাক আধাৰ কাৰ্ডৰ যিটো নাম আছে সেই নামটো আপুনি চাই ল'ব সেই নামটো আপুনি নিজৰ নামটো ইয়াত এণ্টাৰ কৰিব ইয়াৰ পিছত আপুনি মোবাইল নম্বৰ দিব মোবাইল নম্বৰটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটোৰ খুবেই প্ৰয়োজন গতিকে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো আপুনি
ইয়াত দিব। তাৰপিছত আপুনি ইয়াত আপুনি আই হেভ অনলি ইয়েৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড, আই এগ্ৰি টু ভেলিডেট মাই আধাৰ ডিটেইলছ। আপুনি যদি এগ্ৰি হয় গোটেইখিনি যিখিনি আপুনি দিলে, গতিকে আপুনি যদি এগ্ৰি হয় তেতিয়াহ'লে আপুনি এগ্ৰি কৰিব লাগিব। আৰু এগ্ৰি কৰাৰ পাছত অতি সহজ আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম, এগ্ৰি কৰাৰ পিছত আপোনাক কি হ'ব। ইয়াত আপোনাৰ এটা লিংক আধাৰ বুলি আপুনি দেখিবলৈ পাইছে, এফালে আপুনি এটা লিংক আধাৰ বুলি দেখিবলৈ পাব। যেতিয়া আপুনি তাত লিখিবৰ লগে লগে এইটো গ্ৰীণ হ'ব, আৰু গ্ৰীণ হোৱাৰ পাছত আপুনি ইয়াত ক্লিক কৰিব। যেতিয়া আপুনি ক্লিক কৰিব লাগে লাগে এই আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক হৈ যাব। আমি অতি সহজ পদ্ধতিৰে আপুনি কৰিব পাৰে আৰু অতি গুৰুত্বপূৰ্ণ আপোনাৰ বাবে, কাৰণ যদি আপুনি আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক নকৰে তেতিয়াহ'লে আপুনি জৰিমনাৰ সন্মুখীন হ'ব, আপোনাৰ পান কাৰ্ডখন হয়তো অচল হৈও পৰিব পাৰে। গতিকে আপুনি মনত ৰাখক আৰু অতি সহজ আমি টাইমেটৰ এই মুহূৰ্তত যিসকল দৰ্শকে আমাৰ সৈতে সংযুক্ত হৈছে আমি তেওঁলোকক এই মুহূৰ্তত পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাটো খুবেই জৰুৰী আৰু অতি সহজতে আপুনি মোবাইলটোৰ জৰিয়তে কৰিব পাৰে। এই মুহূৰ্তত আমি পুনৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সাধাৰণতে আপুনি গুগলত চাৰ্চ কৰিব, ইনকাম টেক্স বুলি চাৰ্চ কৰিব গুগলত, আপুনি একেবাৰে সহজ মোবাইল ফোনটো হাতত লৈ আপুনি চাৰ্চ কৰক ইনকাম টেক্স, আপুনি ইনকাম টেক্স বুলি আপুনি চাৰ্চ কৰক, ইনকাম টেক্স যেতিয়া মাৰিব ইনকাম টেক্স অতি সহজ এনেদৰে আপুনি ইনকাম টেক্স ইয়াত লিখিলে, তাৰপিছত আপুনি চাৰ্চ কৰক, এটা পেজ আপোনাৰ খোল খাব দেখিছে ইনকাম টেক্স, আপোনাৰ এটা পেজ খোল খাইছে, ইয়াত গৈ আপোনালোকে ক্লিক কৰিব লাগিব ইনকাম টেক্স www.incometax.gov.in ৱেবছাইট দেখা পাব। এনেদৰে আপোনালোকে ক্লিক কৰিব, এটা হোম পেজ আপোনাৰ খোল খাব, হোম পেজটো খোল খাইছে, বাওঁফালে আপোনালোকে চাব দেখিব ই ভেৰিফাই ৰিটাৰ্ণ আৰু লিংক আধাৰ, লিংক আধাৰ ষ্টেটাছ। এটা আপোনালোকে যেতিয়া আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক কৰিব তাৰপিছত লিংক আধাৰ ষ্টেটাছ আপোনালোকে গম পাব, আপোনালোকে ষ্টেটাছটো চাব পাৰিব যে আপোনাৰ কি ষ্টেটাছত আছে, লিংক হ'ল নে নাই সব আপোনালোকে চাব পাৰিব। কিন্তু লিংক প্ৰথমতে যদি কৰে তেতিয়াহ'লে আপুনি ইয়াত লিংক আধাৰত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি লিংক আধাৰত ক্লিক কৰিব তেতিয়া আন এটা পেজ খোল খাব আৰু সেই পেজটোত আপোনালোকে খুব সহজতে গৈ লিংক কৰিব পাৰিব, এটা পেজ আপোনাক খোল খাব। ইয়াত আমি দেখুৱাইছোঁ পুনৰ, এইটো হৈছে পেজ, এই পেজটো যেতিয়া খোল খাব লিংক আধাৰ বুলি আপোনালোকে দেখিবলৈ পাব। পান কাৰ্ড আপোনালোকে পান নম্বৰ দিব, আধাৰ নম্বৰ দিব, নেম এজ পাৰ আধাৰ, আধাৰত থকা নামটো দিব, মোবাইল নম্বৰটো দিব আৰু আপোনালোকে এগ্ৰি বুলি ইয়াত এণ্টাৰ কৰিব, তাৰপিছত আপোনালোকে লিংক আধাৰ ক্লিক কৰিব আৰু অতি সহজতে আপোনাৰ পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক হ'ব। মৰি আৰু নেতৃত্ব বৰ অধিক তথ্য জনোৱাৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইতিমধ্যে আমি জনাইছোঁ টাইমেটৰ দৰ্শক লৈ খুবেই গুৰুত্বপূৰ্ণ খবৰ, 31 মাৰ্চৰ পূৰ্বে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক নকৰিলে আপুনি সংকটত পৰিব, লোকচানৰ সন্মুখীন হ'ব। এক বিশেষ তাৰিখ নিৰ্ধাৰণ কৰা হৈছে, নতুন বছৰৰ প্ৰথমটো মাহতেই পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে। গতিকে 31 মাৰ্চ 2022ৰ পূৰ্বে যদি পান কাৰ্ডৰ সৈতে আপুনি আধাৰ কাৰ্ড লিংক নকৰে আপোনাৰ পান কাৰ্ডখন অচল হৈ পৰিব, 1000 টকালৈকে জৰিমনা আপুনি ভৰিবলগীয়া হ'ব। যদি আপুনি অচল বা অবৈধ পান কাৰ্ডখন ব্যৱহাৰ কৰে তেতিয়া কিন্তু আপুনি 10000 টকা পৰ্যন্ত ভৰিবলগীয়া হ'ব পাৰে। গতিকে দুটা পদ্ধতিৰে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড আপুনি লিংক কৰিব পাৰিব, SMSৰ জৰিয়তে লিংক কৰিব পাৰিব পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড। আপোনাৰ মোবাইলত টাইপ কৰিব লাগিব কেপিটেলত UIDPAN, তাৰপাছত 12টা অংকৰ যি আধাৰ নম্বৰ আছে সেই আধাৰ নম্বৰ আপুনি টাইপ কৰিব, 10টা অংকৰ পান নম্বৰ টাইপ কৰি 567678 নম্বৰত পঠিয়াব লাগিব। আন এটা নম্বৰ দিয়া হৈছে SMSৰ বাবে 56161, এই নম্বৰটো আপুনি কৰিব পাৰিব SMS। গতিকে ৱেবছাইটৰ জৰিয়তে কেনেকৈ আপুনি লিংক কৰিব সবিশেষ ইতিমধ্যেই সতীৰ্থ সাংবাদিক নেত্ৰজিত বৰাই আপোনালোকক দেখুৱাইছে। গতিকে দুটা পদ্ধতিৰে অতি সহজতে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড আপুনি কৰিব পাৰিব লিংক। এক শেষ সময়সীমা দিয়া হৈছে, অৰ্থাৎ এই সময়সীমা পাৰ হৈ যোৱাৰ পাছত যদি আপুনি লিংক কৰে তেতিয়াহ'লে 1000 টকালৈকে আপুনি জৰিমনা ভৰিবলগীয়া হ'ব পাৰে। আৰু যদি আপুনি লিংক নকৰে আপোনাৰ পান কাৰ্ডখন অচল হৈ পৰিব বা অকামিলা হৈ পৰিব। গতিকে এই মুহূৰ্তত খুবেই গুৰুত্বপূৰ্ণ খবৰ, 31 মাৰ্চ 2022ৰ পূৰ্বে লিংক কৰক পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড।